ডিফলু গাঁও পঞ্চায়তৰ অন্তৰ্গত এই টাউন টিলা গাঁৱত এইখন এই পথটোৰ যি শুভাৰম্ভ কৰা হৈছিলে লাখ ষাঠি হাজাৰ আঠশ ত্ৰিশ টকা ব্যাপে আৰু মই এটা কথা কব লাগিব যে বৰ্তমান এই যি পথ এই পথটো সোতৰ লাখ ষাঠি টকা ব্যাপেক্ষে নিৰ্মাণ কৰা হৈছিলে আৰু তাৰপিছত শেহতীয়াকে ৰাইজে গম পালে যে এই পথটো এই পথটোৰ নামত সাংসদ পুঁজিৰ পৰা নগাঁও সাংসদ প্ৰদ্যুৎ বৰদলৈ পুঁজিৰ পৰা দহ লাখ টকা আৱণ্টন দিয়া হৈছে আৰু তাক লৈ পেলাই যি যি সাংসদ পুঁজিৰ ধন আৱণ্টন দিয়া হৈছিলে তাৰে চাৰে সাত লাখ টকা ইতিমধ্যে কংগ্ৰেছে ঠিকাদাৰে উলিয়াই লৈ গৈছে কিন্তু এই পথটো নিৰ্মাণ কৰি থকা হৈছে এম জি এন ডেকাৰ ধনেৰে আৰু এই কথাক লৈ পেলাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ৰাইজ ক্ষোভিত হৈছে তেলেগাঁও ৰাইজক যি প্ৰবঞ্চনা কৰা হৈছে মোৰ লগত দাদা মই আপোনাৰ

এই ৰাস্তাটোকে এষ্টিমেট দেখুৱাই ইতিমধ্যে ছেভেন এইটো ভাস্কৰ গোস্বামী বোলা এজন ঠিকাদাৰ আমাক জেইজনে যিটো কৈছে যে ভাস্কৰ গোস্বামীয়ে কামটো কৰিছে জেই পিংকু দা ধৰা পিংকু দা ধৰা খাগৰিজান ডেভেলপমেণ্ট ব্লকৰ কিন্তু এই কাম একেই এই ষ্টাৰ্টিং পইণ্টৰ পৰা ফিল্ডৰ এণ্ডিং পইণ্টলৈকে আমাৰ পঞ্চায়তে কৰি আছে

তেওঁ কয় নহয় কাম কৰিব এতিয়া এই বস্তুটোত খাগৰিজান ব্লকৰ বি ডি অ' জুনিয়ৰ ইঞ্জিনিয়াৰ ডিফলু পঞ্চায়তৰ জুনিয়ৰ ইঞ্জিনিয়াৰ সকলো ইয়াত জড়িত আছে সকলো মিলি পেলাই এইটো চৰকাৰী ধনৰ খৰাজ পৰিছে এক টকা ইয়াত খৰচ কৰা নাই আমি সাংসদ মহোদয়ক ইয়াৰ পৰা প্ৰত্যাহ্বান জনাইছো যদি আপুনি সঁচাকৈ নিকা মানুহ আপুনি আপোনাৰ ভাস্কৰ গোস্বামীক লৈ ইয়ালৈ আহক আমি দেখাই দিম আপোনাৰ ৰাস্তা নিশ্চয়

তেওঁলোকৰ ভিতৰত তদন্ত হ'ব লাগে কাৰণ যিহেতু বিধায়কগৰাকীৰ পুঁজিৰে এই পথটো নিৰ্মাণ কৰা হ'ল প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত সেই সময়ত ৰাইজে গম পালে যে দহ লাখ টকা সাংসদ পুঁজিৰ পৰা একেটা পথৰ বাবে আবণ্টন দিয়া হৈছে আৰু সেই দহ লাখ টকাৰে চাৰে সাত লাখ টকা ইতিমধ্যে ঠিকাদাৰ গৰাকীক আদা দিয়া হৈছে বুলি গম পাইছে গতিকে এই বিষয়সমূহৰ তদন্ত হোৱাৰ প্ৰয়োজন আৰু সাংসদগৰাকীয়ে যদি তেওঁৰ পুঁজিৰ অপব্যৱহাৰ হৈছে তেওঁৰ পুঁজিৰ নামত যদি ধনৰ ধনা প্ৰসাদ কৰিছে তেওঁ এই বিষয়ত তেওঁ তদন্ত কৰিব লাগে আৰু ৰাইজে তেওঁক ইতিমধ্যে প্ৰত্যাহান জনাইছে ৰাইজে দাবী জনাইছে যে তেওঁ যদি নিকা ভাৱৱৰ্তী হয় তেনেহ'লে বিষয়টো তদন্ত কৰক আৰু তদন্ত কৰি কোনে এই হৰলৌকী কৰিলে ধনৰ সাংসদ প্ৰতি ধনৰ সৰলকি কৰিছে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাত তেওঁক সহায় কৰক ধন্যবাদ